प्रिपेरेशन करी आसा किंतु रिजल्ट ভাল হোৱা নাই এমসিকিউ প্ৰেক্টিছ কৰি আছা কিন্তু মনত ৰাখিব পৰা নাই টিপছ শর্ট ট্ৰিক্স ট্ৰাই কৰি আছা কিন্তু সিলেবাস কমপ্লিট হোৱা নাই ডেইলি ক্লাছ চাই আছা কিন্তু সাকৰি এতিয়া লাগে নাই পোৱা ইমান দিন কেৱল প্ৰশ্নৰ উত্তৰ বিচাৰিলা এইবাৰ তোমালোকে প্ৰশ্ন কৰা সেই বিষয়বিলাকত যিবিলাক বিষয় তোমালোকে পঢ়ি আছা দ কিউ ফ্যাক্টৰ যদি মই প্ৰশ্ন কৰো ইয়াতে আছে মাত্ৰ তিনিটা ষ্টেপ ষ্টেপ নম্বৰ 1 ভালদৰে সিলেবাসখন চাবা আৰু টেবুল এখন ভালদৰে বনাই ল'বা একৰ্ডিং টু দ্য সাবজেক্টছ সাবজেক্ট 1 সাবজেক্ট 2 সাবজেক্ট 3 সাবজেক্ট 4 সাবজেক্ট হোমৰ এগেইনষ্টত টপিক হোম তোমালোকে ভালদৰে লিখি ল'বা টপিক 1 টপিক 2 টপিক 3 টপিক 4 প্ৰত্যেকটো টপিকৰ এগেইনষ্টত তোমালোকে কনসেপ্টছবিলাক ভালদৰে লিখি গৈ থাকিবা আৰু দ্য মোষ্ট ইম্পৰ্টেণ্ট ষ্টেপ কনসেপ্ট লিখাৰ পিছত কনসেপ্ট বুজাৰ পিছত এম চি কিউ ফ্ৰেম কৰিবা 20টা নিজেই ফ্ৰেম কৰিবা আৰু ৰাতি এম চি কিউবোৰ ফ্ৰেম কৰি থৈ দিবা মৰ্নিং উঠি ফাৰ্ষ্ট কাম তোমালোকে কৰিবা এম চি কিউ চল্ভ কৰিবা কিউ ফেক্টৰ আপোনালোকক সহায় কৰিব টাইম মেনেজমেণ্ট ৰিভিজন আৰু কনসেপ্ট বিল্ডিঙত